ৰখিছোঁ আমি একদম কিনকিনীয়া বৰষুণ মাৰি আছে এই পৰিৱেশটো পাবলৈ আচলতে মেঘালয় আহিছোঁ কয় নহয় যেতিয়া ভগৱানে দিয়ে ঢালি বাকি দিয়ে আমাৰ ট্ৰিপৰ কথা কৈছোঁ আচলতে এই 2 নম্বৰ বাৰ মেঘালয় প্ৰতিটো সপ্তাহতে এবাৰ ট্ৰিপ হৈ আছে ৰাতিপুৱা 6 বজাতে আহি পালোঁ বেলতলাত মুনুৰ ঘৰ তাৰ পৰা ভণ্টি আৰু ধুনমা তেজস সকলো উঠি ল'লে আৰু সিহঁতৰ টোপনি হোৱাই নাই সেয়া হামিয়াই আছে আৰু সেয়েহে গান বজাই পুৰা নাচি বাগি গৈ পালোহি এয়া আহি পালোঁ মেঘালয় সোমোৱাৰ লগে লগে মনটো কিবা বেলেগ এটা এনাৰ্জি আহি যায় আমাৰ জোজটোৱে বেলেগ হৈ গ'ল আমি যি ভাবি আহিছিলোঁ যলৈ যাম বুলি আমি সলনি কৰি দিলোঁ ডেষ্টিনেশ্যন আৰু এইখিনিতে ৰখিলোঁ ইয়াৰ পৰা ৰাস্তাটো যিহেতু কাটি যাব বৰষুণ মাৰি আছে আৰু আমি যিটো ৱাটাৰফললৈ যাম এইটো চাইডে কাটি যাব এইফালে চহৰা গৈছে আৰু এইফালে আমি যামগৈ ক'ৰবালৈ ফুৰিব গ'লে ৰাস্তাৰ এই দোকানবিলাকত বস্তু কিনি খোৱাৰ এটা বেলেগ মজা আছে চিপছ চকলেট কেক মুড়ি লাডু ইয়াতে আমি কিনি লৈছোঁ লগে লগে আমাৰ ঠাণ্ডাও লাগিছে সেই গৰম কাপোৰবিলাক উলিয়াই লৈছোঁ আৰু আচলতে এই পৰিৱেশটো পাবলৈ আমি আহিছোঁ এই দলংখনৰ ভিউ পইণ্টখিনিত ৰখি আমি দুকপিমান বোলো ফটো উঠোঁ যদিও বা বৰষুণ কিনকিনিয়াত দি আছে ছাতি লৈ হ'লেও সেই আমেজখন লৈছোঁ এটা কথা জানো যে ট্ৰিপত গ'লে গৈ থাকোঁতে যি পোৱা যায় সকলো এনজয় কৰি যাব লাগে আহোঁতে বা বতৰ কেনেকুৱা হয় এতিয়া লাগিছে আমাৰ ঠাণ্ডা আমি এতিয়া লাল চাহ উলিয়াই লৈছোঁ আদা আৰু জালুক দিয়া চাহখিনি গৰম গৰম আৰু খাই বৈ এতিয়া আমি আহি আছোঁ ইমান ধুনীয়া পৰিৱেশ চাওকচোন য'ৰ পৰা একেবাৰে ভেলী আৰম্ভ হৈ গৈছে আমি ওপৰত আমাৰ তলত মেঘবোৰ আমাৰ তেজস আৰু ধুনমাই দেখা পাই একে দৌৰা দৌৰি আৰম্ভ কৰি দিছে প্ৰথমতে আমি কেইবাটাও ৱাটাৰফলছ পাৰ হৈ আহি শেষৰ ফলছটোত আহিছোঁ কাৰণ ইয়াৰ পৰা আমি বাকীকেইটা চাম আৰু এতিয়া আমি নামি আছোঁ তললৈ কাৰণ তলৰ পৰা দেখিবলৈ যিমান ধুনীয়া লাগে অকণমান অফ ৰোড থাকে সেই চিৰিকেইটা নামি যাওঁতে আমি ধুনীয়াকৈ নামি গৈ আছোঁ উঠি অহাৰ কথা ভবাই নাই কেনেকৈ উঠি আহিম আৰু বৰষুণ কিনকিনীয়া দি আছে যদিও ভণ্টিয়ে দেখা পাই কৈছে ৰিজিবা চা ইমান ধুনীয়া লাগিছে সেয়া শব্দ মানে পানীৰ শব্দ কাণত যেতিয়া লাগিছে সকলো দুখ ভাগৰ পাহৰি গৈছোঁ এয়াই হৈছে মাউচা ৱাটাৰফল কিছু সময় আনন্দ উপভোগ কৰি ওপৰলৈ উঠি আহোঁতে অকণমান ভাগৰ লাগিছিল যদিও এয়া মোৰ ফলোৱাৰ্ছ লগ পাওঁতে গোটেই দুখ ভাগৰ পাহৰি গ'লোঁ তেওঁলোক গুৱাহাটী আৰু নগাঁৱৰ পৰা আহিছে এয়া আমি উলিয়াই লৈছোঁ এতিয়া মেগী খাবলৈকে কাৰণ সকলোৰে ভোক লাগিছে কয় নহয় কিবা এটা বস্তু বাতি খালে আতি যায় মোৰ ফলোৱাৰ্ছ তেওঁলোককো 1 প্লেট মেগী যাচিলোঁ তেওঁলোকে ক'লে আজি বৰ ভাগ্য চাইহে থাকোঁ আমি খাবলৈও পালোঁ এতিয়া ভণ্টিহঁতে পূৰা চামুচখন ৰুকিবলৈ আৰম্ভ কৰি দিছে আৰু আমাৰ দেখিছেনে তেজসক এবটল পানীৰে হাত ধুইছে ইহঁতক চাই চাই মনটো বিৰাট ভাল লাগি থাকে ক'ব লাগিছেনে আৰু গাখীৰ চাহকাপ পালে যে কিমান ভাল পাওঁ তাতে আকৌ সুন্দৰ বেকগ্ৰাউণ্ড আৰু আহি থাকোঁতে ওপৰৰ পৰাই দেখিলোঁ লিংচিয়াৰ ৱাটাৰফল নামি যাবলৈ কাৰো সাহসে নহ'ল কাৰণ আমাৰ লগত সৰু ল'ৰা ছোৱালী আছে বাবে ৰাস্তাতে আমি কিছু সময় ফটো উঠি তেনেকৈ সময় কটালোঁ আমি এতিয়া আকৌ উভতনি যাত্ৰা আৰম্ভ কৰিছোঁ কুঁৱলীৰ মাজে মাজে এয়া কিনকিনীয়া বৰষুণ ৰাস্তাত ৰখিছোঁ কাৰণ ইয়াত আহিলে এটা কাম নকৰিলে নহয় গৰম গৰম মাকৈ পোৰাৰ সোৱাদ নল'লে নহয় নেমু আৰু নিমখ জলকীয়া সানি দিয়া মাকৈ পোৰাৰ আনন্দ ল'লোঁ বাটে পথে যিমানেই যি নাখাওক কিয় ভাতখিনি নাখালে যে নহয় সকলোৰে খুব ভোকো লাগিছে ভাত খাবলৈ মন গৈছে আৰু ধুনীয়াকৈ ৰাস্তাত এখন দেখা পালোঁ SG হোমষ্টে এণ্ড ৰেষ্টুৰেণ্ট ভিতৰত গৈ চাই আহিছোঁ খুব চাফ চিকুণ আৰু খানাবোৰো ভাল হ'ব যেন লাগিছে সেয়ে আমি দুপৰীয়া আহাৰটো ইয়াতে অৰ্ডাৰ কৰিলোঁ আৰু ক'ৰবাত কিবা এটা খালে ভাল লাগিব লাগে যদি বেয়া লাগে মনটোৱে বেয়া লাগি যায় আজি সঁচাকৈ বৰ ধুনীয়া আছিলে খাদ্যখিনি খাই বৈ উঠাৰ পিছত এয়া ঠাণ্ডা লাগিছে আমি জেকেট পিন্ধি লৈছোঁ গাড়ীত বহি ল'লোঁ আকৌ উভতনি যাত্ৰা আমাৰ আৰম্ভ এনেকৈ ৰৈ ৰৈ আহিলে আৰু ছাইডৰ সৌন্দৰ্যবোৰ উপভোগ কৰিলে যাত্ৰাটো বিৰাট ধুনীয়া লাগে আৰু এতিয়া দেখিলোঁ প্লামৰ দোকান কাৰণ বুবু আৰু বুমনে কৈছে মা ষ্ট্ৰবেৰী আনিবা এতিয়ালৈকে মই ষ্ট্ৰবেৰী ক'তো দেখাই নাই প্লাম টেষ্ট কৰি চালোঁ খুব মিঠা আৰু এয়া মই খোৱা দেখা পাই আমাৰ তেজস আৰু ধুনমাও কৈছে আমিও খাম সিহঁতলৈ এনেকৈ কাটি দিছে আৰু সিহঁতক লৈ খুব জমনি হৈ থাকে আৰু এইবাৰ আমি বহি দিয়াৰ পিছত আৰু আমাৰ ক'তো ৰ'বলৈ নাই এবাৰ আমি নংপুত ৰখিম চাহ খাম তাৰপিছত আমি আহি পালোঁ ঘৰ 9 বাজিল আৰু বুবু আৰু বুমনে আমাৰ কাৰণে ম'ম' চিঙৰা গোলাপ জামুন সকলো ৰেডি কৰি ৰাখিছে আৰু সকলোৱে এতিয়া এনেকৈ তলতে বহি পাৰ্টি কৰিছোঁ আমাৰ যাত্ৰাৰ সামৰণি মাৰিলোঁ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈকে নাপাহৰিব অন্য ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজি আহিছোঁ বাই বাই ধন্যবাদ লাভ ইউ অল